সমাগত বিধানসভা নির্বাচন। সর্বানন্দ সোণোৱাল নেতৃত্বাধীন বিজেপি চৰকাৰৰ কাৰ্যকালত যোৱা পাঁচ বছৰত ৰাজ্যৰ সমষ্টিসমূহত কিমান উন্নয়ন হ'ল তাৰেই এক খতিয়ান ল'বলৈ ইটিভি ভাৰতে আৰম্ভ কৰিছে এক অভিযান। উন্নয়ন অনুন্নয়নৰ কথাবোৰ আমি নকওঁ, ক'ব সমষ্টিৰ জনতাই। এই কণ্ঠ হ'ব জনতাৰ কণ্ঠ। ইটিভি ভাৰতৰ বিশেষ অনুষ্ঠান জনতা কণ্ঠলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এইবাৰ জনতা কণ্ঠত আমি ৰাইজৰ মতামত গ্ৰহণ কৰিবলৈ আহিছোঁ বিশ্বনাথ জিলাৰ অন্তৰ্গত গহপুৰ মহকুমাৰ গহপুৰ সমষ্টিত। আৰু গহপুৰ সমষ্টিৰ ভোটাৰ আৰু জনসাধাৰণৰ লগত আমি আজি জনতা কণ্ঠৰ যি পাঁচটা বৰ্ষত যি বিজেপি চৰকাৰখনৰ বা বিধায়কগৰাকীয়ে কি কৰিলে কি নাই কৰা তাৰ ওপৰত কথা পাতিব চেষ্টা কৰিম। আহক, আপোনালোকক আমি স্বাগতম জনাইছোঁ ইটিভি ভাৰতৰ বিশেষ অনুষ্ঠান জনতা কণ্ঠলৈ। এই পাঁচটা বছৰত আপোনালোকৰ জনপ্ৰতিনিধিগৰাকীয়ে বা এই চৰকাৰখনে, সৰ্বানন্দ সোণোৱাল চৰকাৰখনে কিমান উন্নয়ন কৰিলে আপোনালোকৰ গহপুৰ বিধানসভাৰ সমষ্টিত? কি ক'ম এতিয়া, মই কৰিছে কিছুমান কাম কৰিছে, নকৰা নহয়, কিছুমান ৰাস্তা পথ এইবিলাক ভাল কৰিছে, প্লাছ আপোনাৰ কিছুমান কাম কিন্তু ঠিক কৰিছে হয়, কিন্তু কাম সেইমতে হোৱা নাই। ধৰক এইটো ৰাস্তাই যিটো বনাইছে, তো বনোৱাৰ দুদিনৰ পিছতে আকৌ টাপলি মাৰি মাৰি থৈছে, বছ তেনেকৈ কৰিছে কাম কিছুমান। যিহেতু নিবনুৱা ক্ষেত্ৰত চৰকাৰখনে প্ৰতিশ্ৰুতি দিছিলে যিহেতু প্ৰায় যথেষ্টখিনি হ'ব, নিবনুৱাসকল আপোনালোকে আশা কৰা ধৰণে লাভ কৰিছেনে? নাই নাই, সেইটো লাভ হোৱা নাই বৰ্তমানলৈকে। যিখিনি হৈছেতো কিছুমান মাজত কেলেংকাৰী হৈছে, কিছুমানত হৈছে যদিও আপোনাৰ হোৱাগৈ নাই, তেনেকুৱা হৈ আছে। এটা কথা জানিব বিচাৰোঁ, যিটো ৰাস্তা পদূলি উন্নয়ন হৈছে বুলি সকলোৱে কৈছে, যেনেধৰণে আপোনালোকে বিচাৰিছিল প্ৰায় হৈছেনে? নাই, সিমানটো হোৱা নাই। বৰ্তমান নিবনুৱা সমস্যা যিটো চলি আছে সেইটো ঠিক কৰিব লাগে, প্লাছ আপোনাৰ ৰাস্তা পদূলি এইবিলাকটো ঠিক কৰিব লাগে, আৰু যিমানখিনি হয় সিমানখিনি কৰিব লাগে বছ ইমানে। ধন্যবাদ জনাইছোঁ। এজন এজন আছিলে যুৱক, ইয়াৰে গহপুৰ সমষ্টিৰ অধীনৰ এজন যুৱক, আৰু তেওঁ এটাই পৰামৰ্শ দিছে চৰকাৰখনলৈ, যেনেধৰণৰ নিবনুৱাসকলৰ যি সমস্যা সমাধান কৰিব লাগিছিল তেনেধৰণে সমস্যা সমাধান কৰা নাই, আৰু যি জনপ্ৰতিনিধিগৰাকী বা যি তেওঁলোকে আশা কৰিছিল তেনেধৰণে পোৱা নাই, কিন্তু কিছু উন্নয়ন কৰিছে বুলি তেওঁলোকে আমাৰ আগত প্ৰকাশ কৰিছে। মই বৰ্তমান আজি উপস্থিত হৈছোঁহি গহপুৰ বিধানসভাৰ সমষ্টি, যি গহপুৰ আছে গমিত, আৰু গমিৰ যি কৃষকসকল বা পথচাৰীৰ পৰা আমি জানিব বিচাৰিম যে এই পাঁচটা বছৰত যি শাসকীয় যি বিধায়কগৰাকী আছিল উৎপল বৰা, উৎপল বৰাই গহপুৰবাসীক কি দিলে কি নিদিলে। আমি পোনে পোনে এক কৃষক আছে, কৃষকৰ লগত আমি কথা পাতিব বিচাৰিম, এজন কৃষক আহিছে আমি যিহেতু দেখিছোঁ, আৰু তেওঁৰ পৰা আমি পোনে পোনে জানিব বিচাৰিম যিহেতু পাঁচটা বছৰ গৰকিলে। দাদা, আপুনি ক'ৰ ইয়াৰ হয় নেকি? ইয়াৰে হয়, গহপুৰৰ হয়। গহপুৰ আপুনি ভূত গহপুৰতে দিয়ে? গহপুৰ। আপোনালোকৰ বিধায়কৰ নাম কি? আমাৰ উৎপল বৰা। উৎপল বৰা ন? তো আপুনি কি খেতি কৰে নেকি? খেতি কৰোঁ, খেতি কৰে, বাগান আছে, বাগান চাগান আছে। এই পাঁচটা বছৰত আপোনালোকৰ যি বিধায়কগৰাকী আছে, এই বিধায়কগৰাকীয়ে কি দিলে কি নিদিলে? যথেষ্ট কৰিছে বাৰু, এইখিনি আমি দেখাতো, ৰাস্তা পদূলিবিলাক বহুত উন্নত হৈছে, হয় গাঁৱে ভূঞে সকলো ৰাস্তা বনাই দিছে বাৰু, সেইখিনি কৃষকৰো বহুত সুবিধা কৰি দিছে। হয়, কি কি দিছে কৃষকক? কৃষকৰ ট্ৰেক্টৰ, আপোনাৰ সঁজুলি কিনিবলৈ পইচা, আৰু কৃষকক আপোনাৰ পইচাও দিছে মাহে, এনেকে চলাই আছে আৰু, দি আছে। আপোনালোকে আশা কৰা ধৰণে পাইছেনে বিধায়কগৰাকীৰ পৰা? বিধায়ক আশা কৰিছিল? হয় পাইছে আৰু, ৰাইজে সকলোৱে পাইছে, পাইছে, যিখিনি উন্নয়ন পাইছে বুলিয়ে ভাবোঁ, পাইছে ন? যিহেতু এটাপুৰৰ যিহেতু পাঁচটা বছৰত আপোনালোকৰ বিধায়ক প্ৰায় আৰু দুই তিনি মাহৰ পিছত পাঁচটা বছৰ পূৰণ হ'ব, গতিকে এই পাঁচটা বছৰ সম্পূৰ্ণ কৰাৰ পিছত আপোনালোকৰ বিধায়কগৰাকীয়ে পাঁচটা বছৰত কি দিলে কি নিদিলে? আমাকতো বিধায়কে কি কৰিছে একোৱে কৰা নাই, বিধায়কে কি কৰিছে একো, মানে কাম মূলা বস্তুটো একোৱে কৰা নাই বিধায়কে, আৰু হয় একো কৰা নাই। আপোনালোকে আশা কৰা ধৰণে উন্নয়ন কৰিলেনে? একো কৰা নাই উন্নয়ন, একোৱে কৰা নাই, মানে এইটো আমাৰ বিধায়ক একেবাৰে মানে কাম নোহোৱা বিধায়ক মানে, আৰু উৎপল বৰাই যিখিনি আপোনালোকে পঠাইছিল তেনেধৰণৰ কাম কৰা নাই, একো কাম কৰা নাই। আমিতো এতিয়া ভোট দিয়াৰ পাছতো উৎপল বৰাক আমাৰ এইখন এলেকাত দেখাই নাই, দেখাই নাই, আমাৰতো ধৰক যিকোনো আমতলা পঞ্চায়তটো আমি এবাৰো দেখা নাই, নাই নাই নাই, একো কৰা নাই, কাম বোলা বস্তু মানে একোৱে কৰা নাই, জিৰ' মানে, জিৰ' ন? এয়া এজন পথচাৰী বুলি ক'বলৈ যুৱক হয়, এই গমিৰি যি গাঁও আছে সেই গাঁৱৰ যি বিধানসভাৰ সমষ্টি গহপুৰৰ এজন যুৱক, আৰু যুৱকজনে স্পষ্ট কথা কৈছে যে বিধায়কগৰাকীক বিধানসভালৈ তেওঁলোকে পঠালে যিধৰণে আশা কৰিছিল উন্নয়নৰ, কিন্তু সেই উন্নয়নৰ ছবি তেওঁলোকে এই গহপুৰ বিধানসভাৰ সমষ্টিত দেখা নাপালে। পাঁচ বছৰ উৎপল বৰাই আপোনালোকক কি দিলে কি নিদিলে আৰু আপোনালোকে কি আশা কৰিছিলে এই ক্ষেত্ৰত আমি আপোনালোকৰ পৰা মতামত জানিব বিচাৰোঁ পোনে পোনে। হয়, পোনপ্ৰথমে ইউটিভি ভাৰতৰ
সাংবাদিকগৰাকীলৈ মই অশেষ ধন্যবাদ দিছোঁ। আমাৰ এই ভাৰতীয় জনতা পাৰ্টীৰ যি গহপুৰ বিধানসভা সমষ্টিৰ বিধায়ক মহোদয়, যি গহপুৰ সমষ্টিৰ উন্নয়ন অগ্ৰগতি কৰি যি এটা ৰাইজৰ মাজত তেখেতে স্থান দখল কৰিবলৈ সক্ষম হৈছে, আজি 20 বছৰে নোহোৱা কাম কিছুমান কৰি তেখেতে ৰাইজৰ মাজত এখন স্থান দখল কৰিবলৈ সক্ষম হৈছে। এইটো কৃষিজীৱী জনসাধাৰণ যথেষ্টখিনি আছে গহপুৰ বিধানসভাৰ সমষ্টিত, আৰু অকণমান আগলৈ আহক আপুনি, গতিকে গহপুৰ বিধানসভাটো বিভিন্ন জাতি জনগোষ্ঠী এটা ভৰা সমষ্টি, গতিকে এইটো ক্ষেত্ৰত বিভিন্ন জাতি জনগোষ্ঠী আৱৰি থকা এটা বিধানসভাৰ সমষ্টি, আৰু গতিকে বাট পথৰ পৰা আৰম্ভ কৰি নিবনুৱা কৃষকসকলক বা যিহেতু লকডাউন পাৰ হৈ গ'ল ইতিমধ্যে, সেই লকডাউনৰ সময়ত বিধায়কগৰাকীয়ে বা এই চৰকাৰখনৰ পৰা আপোনালোকে কেনেধৰণৰ সুবিধা পালে? হয়, নিশ্চয়কৈ আমি বহুত কিবা সুবিধা পাইছোঁ। আগত আমি যিখিনি সুবিধা পাইছিলোঁ সেইখিনি সুবিধাৰ পৰা এই বৰ্তমান যিটো আমাৰ বিজেপি চৰকাৰ আহিল, বিজেপি চৰকাৰ অহাৰ পিছত আমি বিশেষকৈ বহুত কিবা কিবি আঁচনিবিলাক হ'ল গাঁৱলীয়া আমাৰ যিবিলাক আঁচনি আছে সেইবিলাকতো আমি যথেষ্ট উন্নতি পাইছোঁ, আৰু আমাৰ কিছুমান কাম আৰু কৰিবলগীয়াও আছে। আমি আশাবাদী আমাৰ চৰকাৰখনে আমাৰ বিধায়কজনে আগন্তুক দিনত এইবিলাক কাম আমাৰ সমাধা কৰিব বুলি আমি আশাবাদী। ধন্যবাদ। আমাৰ লগত আছে মহিলা এগৰাকী, মহিলা যিহেতু মহিলাৰ সবলীকৰণৰ কাৰণে চৰকাৰখনে কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰিলে, আৰু আপোনালোকৰ বিধায়কে বা এই সমষ্টি বিধায়কে মহিলাসকলৰ স্বাৰ্থত কি কি কৰিলে এই 5টা বছৰ, আৰু কি কি আপোনালোকে আশা কৰিছিলে, কি কি পালে, কি ক'ব? ধন্যবাদ। আমাৰ যিটো বিজেপি চৰকাৰ যেতিয়াৰ পৰা আমাৰ ইয়াত আহিলে তেতিয়াৰ পৰা আমি অশেষ মানে সুখী হৈছোঁ যে আমি যিখিনি আগত পোৱা নাছিলোঁ, আগৰ 15 বছৰ শাসনত যিখিনি আমি আমাৰ ৰাইজে নাপালে বা মহিলাসকলে যিদৰে উপকৃত হ'ব লাগিছিল সেইটো সুবিধা পোৱা নাছিলে, আজি বিজেপি চৰকাৰ অহাৰ লগে লগে সেইখিনি প্ৰত্যেক মহিলা আজি ঘৰে ঘৰে মহিলাসকলে সবলীকৰণৰ আঁচনিৰ জৰিয়তে যিখিনি সুবিধা পাইছে আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ এইটো চৰকাৰলৈ। আৰু যিটো অৰুণোদয় অলপ আগতে যিটো অৰুণোদয় আঁচনি এটা চৰকাৰে মহিলাসকলৰ বা উদ্দেশ্যে যিটো অৰুণোদয় আঁচনি হেৰি কৰিলে ইমপ্লিমেণ্ট কৰিলে সেইটো আঁচনি আজি ঘৰে ঘৰে মহিলাসকলে মানে এটা সৰু চাকৰিৰ নিচিনা তেওঁলোকে এটা সুবিধা পাইছে, গতিকে এটা এইটো অতিকৈ মানে আমি গৌৰৱান্বিত হৈছোঁ বা বিজেপি চৰকাৰে মহিলাসকলৰ বাবে যিখিনি কৰিছে আৰু গোটবিলাকৰ জৰিয়তে কনকলতা আঁচনিৰ জৰিয়তে যিখিনি সুবিধা দিছে মহিলাসকল সঁচাকৈ উপকৃত হৈছে। আৰু ধন্যবাদ জনাইছোঁ। আমি এজন আছে জ্যেষ্ঠ, হয় আপুনি যথেষ্ট অভিজ্ঞ, আপুনি ৰাজনীতিৰ পথাৰখনত যথেষ্টখিনি দেখিছে, এজন ভোটাৰ হিচাপে ইয়াৰ গহপুৰ বিধানসভাৰ সমষ্টি পাৰ্টী যিহেতু বিধায়ক উৎপল বৰাই দখল কৰিলে 2016 চনৰ যি বিধানসভা নিৰ্বাচন আছিলে, আৰু আপোনালোকে 2016 চনত তেওঁ বিধানসভালৈ প্ৰেৰণ কৰিছিলে, আৰু গতিকে এইটো ক্ষেত্ৰত এজন জ্যেষ্ঠ ইয়াৰ নাগৰিক হিচাপে আৰু ভোটাৰ হিচাপে আপুনি কিমান সফল হ'ল বুলি ভাবে এজন বিধায়ক? প্ৰথমতে আপোনাক ইটিভি ভাৰতলৈ ধন্যবাদ ফোন কৰিছোঁ। আমাৰ উৎপল 15 বছৰ শাসন কালত কংগ্ৰেছে যি কাম কৰা নাছিলে এই কাম আমাৰ বিজেপি চৰকাৰ উৎপল বৰা বিধায়কে 5 বছৰে তাত থাকি দুগুণ কাম কৰি দেখুৱাইছে। ধৰক আজি 15 বছৰ আগত আমাৰ গমিৰি জিপিৰে কথা কৈছোঁ বা গহপুৰ সমষ্টিৰ কথা, ৰাস্তা ঘাট ইমানেই অসুবিধা আছিলে, ইমানেই বেয়া আছিলে, আজি ধৰক কোনো এটা ৰাস্তা বেয়া নাই, সবখিনি কাম কৰিছে, শিক্ষা ক্ষেত্ৰতো যথেষ্ট গুৰুত্ব দিছে, আৰু আপোনাৰ ধৰক অৰুণোদয় আঁচনিৰ পৰা বহুত দুখীয়া মানুহক উপকৃত কৰিছে। গতিকে ৰাস্তা পদূলিৰ ক্ষেত্ৰত ক'ব লাগিব যে এই চৰকাৰখনে গহপুৰ বিধানসভাৰ সমষ্টিত কিমান তাৰমানে ডেভেলপমেণ্ট কৰিলে বা উন্নয়ন কৰিলে ৰাস্তা পদূলিৰ ক্ষেত্ৰত? ৰাস্তা পদূলিৰ ক্ষেত্ৰত ক'বলৈ গ'লে 15 বছৰ কালত কংগ্ৰেছে যি কৰা নাছিলে তাত থাকি দুগুণ কাম কৰিছে 5 বছৰৰ ভিতৰতে। এই আছিলে গহপুৰ সমষ্টি বিধানসভাৰ সমষ্টি যিসকল সাধাৰণ ভোটা, তেওঁলোক হৈছে গমিৰি গাঁও পঞ্চায়তৰ অধীনৰ এক গহপী ৰাইজ, আৰু তেওঁলোক হৈছে যিহেতু ভোটাৰ হয় তেওঁলোক, কিন্তু এটা কথা ক'ব লাগিব যে সাধাৰণ ভোটাই তেওঁলোকে যি বিধায়কগৰাকীৰ পৰা যি আশা কৰিছিল তেনেধৰণে তেওঁলোকে ফল পাইছোঁ বুলি আমাৰ ইটিভি ভাৰতৰ যি জনতা কণ্ঠত তেওঁলোকে প্ৰকাশ কৰিছে।